নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আগবঢ়াব বিচাৰিছোঁ জুন মাহৰ বাবে কৰ্কট ৰাশিৰ মাহেকীয়া ৰাশিফল। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ কেৰিয়াৰ দৃষ্টিকোণৰ পৰাই মাহটো নিশ্চিত ফল লাভৰ সম্ভাৱনা আছে। মংগল দশম ঘৰত থাকি আপোনাৰ কৰ্মক্ষেত্ৰত সহায় কৰিব, আপোনাৰ ভাল পদ এটা পোৱাৰ সম্ভাৱনা বৃদ্ধিও হ'ব। দেৱগুৰু বৃহস্পতি একাদশ স্থানত থকাৰ বাবে সংগ্ৰাম আৰু কষ্টৰ পিছতহে আপুনি ভাল সফলতা লাভ কৰিব পাৰিব আৰু কেৰিয়াৰত আকাংক্ষিত ফল লাভৰ সম্ভাৱনা থাকিব। মাহৰ শেষৰ অৰ্ধত কৰ্মক্ষেত্ৰত সৰু সৰু সমস্যাৰ সৃষ্টি হ'ব পাৰে। মাহটো ব্যৱসায়ীসকলৰ বাবে উত্থান পতনেৰে ভৰি পৰিব। শনি অষ্টম স্থানত উপস্থিত থাকিব, সেয়ে অলপ সাৱধান হ'ব লাগিব। আইনৰ দৃষ্টিত কোনো ভুল কাম নকৰিব, নহ'লে ইয়াৰ পৰিণাম আপুনি ভুগিবলগীয়া হ'ব পাৰে আৰু ইয়াৰ ফলত আপোনাৰ ব্যৱসায়ত বেয়া প্ৰভাৱ পৰিব পাৰে। আৰ্থিকভাৱে মাহটো আপোনাৰ বাবে এক আশীৰ্বাদ হিচাপে প্ৰমাণিত হ'ব পাৰে, মাত্ৰ সঠিকভাৱে ইয়াক আপুনি ব্যৱহাৰ কৰিব লাগিব। এটাতকৈ অধিক মাধ্যমৰ জৰিয়তে আপোনাৰ ধন লাভৰ সম্ভাৱনা থাকিব, ব্যৱসায়ত ধন বৃদ্ধি হ'ব আৰু চাকৰি কৰাসকলৰ দৰমহা বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। যদি আপুনি ষ্টক মাৰ্কেটত ধন বিনিয়োগ কৰিছে তেন্তে এই সময়ছোৱাত আপুনি ভাল লাভ কৰিব পাৰে। ইয়াৰ উপৰিও চৰকাৰী খণ্ডৰ পৰাও লাভ হোৱাৰ সম্ভাৱনা আছে। মাহৰ দ্বিতীয়াৰ্ধত আপোনাৰ খৰচ কিছু বাঢ়িব পাৰে। গ্ৰহৰ শুভ দৃষ্টিৰ ফলত এই খৰচবোৰ আপুনি সহজে অতিক্ৰম কৰিব পাৰিব আৰু আপোনাৰ ওপৰত বিশেষ হেঁচা নাথাকিব। তথাপি খৰচ নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰাটো আপোনাৰ বাবে ভাল হ'ব। এই মাহটো স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা আপোনাৰ অনুকূল হোৱাৰ সম্ভাৱনা আছে, যদিও শনি গোটেই মাহটো অষ্টম স্থানত উপস্থিত থাকিব, যাৰ বাবে সময়ে সময়ে আপোনাৰ মানসিক চাপ বৃদ্ধি হ'ব পাৰে। আপুনি যদি আপোনাৰ স্বাস্থ্য কাওকান নকৰে তেন্তে ভাল হ'ব। গ্ৰহৰ প্ৰভাৱৰ বাবে আপোনাৰ পাচনতন্ত্ৰৰ অৱনতি ঘটিব পাৰে। বদ হজম, এচিডিটি, পাচনতন্ত্ৰৰ লগত জড়িত বিভিন্ন সমস্যাই আপোনাক আমনি দিব পাৰে। প্ৰেমৰ ক্ষেত্ৰত মাহটো আপোনাৰ বাবে বহুত ভাল হ'ব। যদি আপুনি এতিয়া অবিবাহিত তেন্তে আপোনাৰ বিবাহৰ সম্ভাৱনা আছে। যদি আপুনি ইতিমধ্যে সম্পৰ্কত আছে তেন্তে এই মাহটোত প্ৰেমৰ সম্পৰ্ক মজবুত হ'ব। বিবাহিতসকল মাহটোত অলপ সাৱধান হোৱা উচিত। সপ্তম ঘৰৰ অধিপতি শনি মহাৰাজ অষ্টম স্থানত থাকিব, যাৰ বাবে সমগ্ৰ প্ৰভাৱ আপোনাৰ শহুৰৰ ঘৰৰ প্ৰতি হ'ব পাৰে। তেওঁলোকৰ লগত ভাল সম্প্ৰীতি বজাই ৰাখিব লাগিব যাতে কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয়। দেৱগুৰু বৃহস্পতি আপোনাৰ বিবাহিত জীৱনলৈ সুখ কঢ়িয়াই আনিব আৰু আপুনি প্ৰত্যাহ্বানসমূহ একাষৰীয়া কৰি আপোনাৰ সম্পৰ্কক ভালদৰে আগুৱাই নিব পাৰিব।